ऑल इंडिया ट्रेड यूनियन कांग्रेस रो प्रथम सभापति किए ऑप्शन डी लाला राजपत राय थे प्रथम मेना उन्नीस कोड़े मसीह व्हिच ऑफ द फलोइंग ग्रुप्स ऑफ एनिमल्स गेट न्यूट्रिशन बाय फीडिंग ओनली ऑन एलिमेंट्स নিম্নখিত পশুমান কে'টি গোষ্ঠী কেৱল পশুমানক খাইকেই পুষ্টিকৰ হুঁহি নিম্নলখিত পশুমান কেও গোষ্ঠী কেৱল পশুমান খাইকেই পুষ্টিকৰ হুঁহি অপশন এমং দা ফলিং ফাউণ্ডেড দা জৰ্না হৰিজন নিম্ন নিম্নলিখিত মধ্য কি হৰিজনৰ পত্ৰিকা প্ৰতিষ্ঠা কৰিলে নিম্নলিখিত মধ্য কি হৰিজনৰ পত্ৰিকা প্ৰতিষ্ঠা কৰিলে অপশন বি মহ গান্ধী প্ৰতিষ্ঠা কৰিলে কেতিষ্ঠা কলে উনৈশ তেতিশেৰে প্ৰতিষ্ঠা কৰিলে মহাত্মা গান্ধী হু ইজ দ্য চেয়ারম্যান অফ ফাইন্যান্স এস্টাব্লিশ অ্যান্ড ডেভেলপমেন্ট কাউন্সিল এফ এস ডিসি ইন ইন্ডিয়া ভারতের আর্থনৈতিক স্থিরতা এবং বিকাশ পরিষদ এফ এস ডি সি কে ভারতের আর্থনৈতিক স্থিরতা এবং বিকাশ পরিষদ এফ এস র বা অধ্যক্ষ কে অপশন এ মিনিষ্টার দি চেয়াৰ পাৰচন অফ ষ্টেট হ্যুমেন ৰাইট কমিশন ইজ এপইণ্টেড বাই দ্য ৰাজ্য মানৱ অধিকাৰ আয়োগ অধ্যক্ষ কি নিযুক্তি কৰ্য মানৱ অধিকাৰ আয়োগ অধ্যক্ষ কি নিযুক্তি কৰ গভৰ্ণৰ অফ দা ষ্টেট ৰাজ্যৰ ৰাজ্যপাল নিযুক্তি দিয়া হু ইজ দ্য ৱাইল্ডলি ৰেগাৰ্ডিং ইন দ্য চাইণ্টিষ্ট কমিউনিটি আজ দা ফাদাৰ অফ বটানী বৈজ্ঞানিক সম্প্ৰদায় কৰে কি ফাদাৰ অফ বটানী ভাৱে পৰিগণিত হু বৈজ্ঞানিক সম্প্ৰদায়ৰ কি ফাদাৰ অফ বটানি ভাৱে পৰিগণিত হু অপশন ডি দি কমিটি অন পব্লিক একাউণ্ট ইজ দা ଓଲ୍ଡେଷ୍ଟ ପାର୍ଲାମେଣ୍ଟ କମିଟି ଇନ୍ ଇଣ୍ଡିଆ ଆଣ୍ଡ ୱାଜ୍ ଫାଷ୍ଟ କନଷ୍ଟିଚୁଏଣ୍ଟ ଇନ୍ ଦ ଇୟର୍ ପବ୍ଲିକ୍ ଏକାଉଣ୍ଟ କମିଟି ହେଉଛି ଭାରତର ସର୍ବପୁରାତନ ସଂସଦୀୟ କମିଟି ଏବଂ ଏହା ପ୍ରଥମେ କେଉଁ ବର୍ଷରେ ଗଠିତ ହୋଇଥିଲା ପବ୍ଲିକ୍ ଏକାଉଣ୍ଟ କମିଟି ହେଉଛି ଭାରତର ସର୍ବପୁରାତନ ସଂସଦୀୟ କମିଟି ଏବଂ ଏହା ପ୍ରଥମେ କେଉଁ ବର୍ଷରେ ଗଠିତ ହୋଇଥିଲା ଅପସନ୍ ବି ଉଣେଇଶହ ଏକୋଇଶ ମସିହାରେ ଗଠିତ ହୋଇଥିଲା হুইজ ইজ দা লংগেষ্ট ৰিটাৰ্ণ কনষ্টিটিউচন ইন দ্য ৱৰ্ল্ড দুনিয়াৰ দুনিয়াৰ চবুঠাৰ লম্বা লিখিত সম্বিধান কণ বা কেউট দুনিয়াৰ চবুঠাৰ লম্বা লিখিত সম্বিধান বা কেউটা অপচন এ ইণ্ডিয়ান সম্বিধান হ'লে সবুঠু বড় ডেমোক্ৰেছি হেজ ইট ইজ অৰিজিন ইন দ্যা ডেছ লাঙুৱেজ ডেমোক্ৰেছি ଶବ୍ଦର ଉତ୍ପତ୍ତି ଡେସ୍ ଭାଷାରେ ଅଛି ଡେମୋକ୍ରେସି ଶବ୍ଦ ଉତ୍ପତ୍ତି ଡେସ୍ ଭାଷାରେ ଅଛି ଅପସନ୍ ଏ ଗ୍ରୀକ୍ ଭାଷାରୁ ଆସିଛି ହୁ ଏବଂ ଦ ଫଲୋଇଂ ଲିଡ଼୍ ଦ ରିବଲ୍ଟ ଅଫ୍ ଏଇଟିନ୍ ଫିଫ୍ଟି ସେଭେନ୍ ଇନ୍ ଝାନ୍ସି ନିମ୍ନ ନିମ୍ନଲିଖିତମାନଙ୍କ ମଧ୍ୟରୁ କିଏ ଝାନ୍ସିରେ ବିଦ୍ରୋହ ଅଠରଶହ ସତାବନର ନେତୃତ୍ୱ କିଏ ନେଇଥିଲେ

হাট ইজ দ্য করম টু কনসিচুয়েট এ মিটিং অফ লোকসভা ইনক্লুডিংিং স্পিকর লোকসভার একসভার গঠন গঠনপ্রাই করম কোণ লোকসভার একসভা গঠনপ করম কণ অপশন সি পঞ্চাবন মেম্বর দেখি করম গঠিত হুয়ে তা স্পিকর অন্তর্ভুক্ত করে থাকে ବଦ୍ରିନାଥ ଇଜ୍ ଲୋକେଟେଡ୍ ଅନ୍ ଦ ବ୍ୟାଙ୍କ ଅଫ୍ ଡ୍ୟାସ୍ ରିଭର୍ ବଦ୍ରିନାଥ ଡେସ୍ ନଦୀ କୂଳରେ ଅବସ୍ଥିତ ବଦ୍ରିନାଥ ଡ୍ୟାସ୍ ନଦୀ କୂଳରେ ଅବସ୍ଥିତ ଅପସନ୍ ସି ଅଳକାନନ୍ଦ ନଦୀ ଅଠରଶହ ଅନଲବେ ମସିହାରେ ସମ୍ବଲପୁର ହିତାଶ୍ରିଙ୍କ ପୃଷ୍ଠପକ୍ଷତାରେ ପ୍ରକାଶ ପ୍ରକାଶିତ ହେଲା ଅଠରଶହ ଅନନବେ ମସିହାରେ ସମ୍ବଲପୁରୀ ଶାସନୀଙ୍କ ପୃଷ୍ଠପକ୍ତାରେ ପ୍ରକାଶିତ ହେଲା ଅପସନ୍ ସିଙ୍ଗ କିଙ୍ଗ୍ ସୁଧାଳ ଦେବ ୱେନ୍ ୱାଜ୍ ଦ ସ୍ୱଦେଶୀ ମୁଭମେଣ୍ଟ ଷ୍ଟାର୍ଟେଡ଼ ଇନ୍ ଇଣ୍ଡିଆ ଭାରତରେ ସ୍ୱଦେଶୀ ଆନ୍ଦୋଳନ କେବେ ଆରମ୍ଭ ହୋଇଥିଲା ଭାରତରେ ସ୍ୱଦେଶୀ ଆନ୍ଦୋଳନ କେବେ ଆରମ୍ଭ ହୋଇଥିଲା ଅପସନ୍ ଏ उन्नीस पाँच मसीह आरम्भ होता हु द फॉलोइंग इज द एक्स ऑफिस चेयरमैन ऑफ द काउंसिल ऑफ स्टेट तो के राज्य सभा रो एक्स ऑफिशियल चेयरमैन निम्नल्खित तो मध्य के राज्य सभा रे एक्स ऑफिशियल चेयरमैन राज्य सभा रे के अध्यक्षता अद्यक्षता करती अपशन डी भाइस प्रेसिडेंट ऑफ इंडिया रुहती राज्यसभा अफ द फलिंग रिवर इज कले आई द सर अफ बिहार निम्नलिखित नदी गुड़ के सर अफ बिहार जाए? निम्नलिखित निम्नल्कित नदी गुड़िक सर अफ बिहार जाए? अपसन सी कोसी रिवर को जाए सर अफ बिहार

ইন্ডিয়ান গভর্নর জে অফ ইন্ডিপেডে ইন্ডিয়া স্বাধীন ভারতের প্রথম ভারতীয় গভর্ণর জেরা থিলে স্বাধীন ভারতের প্রথম ভারতীয় গভর্ণর জেরা কি অপশন ডি সি চারি লে প্রথম সালেম স্টিল প্লান্ট লোকটেড ইন দ্য স্টেট অফ ସାଲେମ୍ ଷ୍ଟିଲ୍ ପ୍ଲାଣ୍ଟ କେଉଁ ରାଜ୍ୟରେ ଅବସ୍ଥିତ ସାଲେମ୍ ଷ୍ଟିଲ୍ ପ୍ଲାଣ୍ଟ କେଉଁ ରାଜ୍ୟରେ ଅବସ୍ଥିତ ଅପସନ୍ ଡି ତାମିଲନାଡ଼ୁରେ ଅବସ୍ଥିତ ଡି ସେଭେଣ୍ଟି ଫୋର୍ କନଷ୍ଟିଟ୍ୟୁସନାଲ୍ ଆମେଣ୍ଡମେଣ୍ଟ ଅଫ୍ ଦ ଇଣ୍ଡିଆନ୍ କନଷ୍ଟିଚ୍ୟୁସନ୍ ଇଜ୍ ରିଲେଟେଡ଼୍ ଟୁ ଭାରତୀୟ ଭାରତୀୟ ସମ୍ବିଧାନର ଚଉସ୍ତରିତମ ସାମ୍ବିଧାନିକ ସଂଶୋଧନ ଭାରତୀୟ ସମ୍ବିଧାନର ଚଉସ୍ତରିତମ ସାମ୍ବିଧାନିକ ସଂଶୋଧନ ଅପସନ୍ সি মিসপালটি যদি চৌত্রিশ এমেডমেন্টে কেতে মশার হয়েছিল না উনিশশো বয়ানব্বই মশার হয়েছিল হুইজ কনস্টিট্যুশনালমেন্ট কনফেড কনস্টিট্যুশনাল স্টাটস টু ন্যাশনাল ন্যাশানাল কমিশন ফর ব্যাকওয়ার্ড ক্লাস এবং সামিধানিক সংশোধন লা কমিশন ফর ব্যাকওয়ার্ড ক্লাস সাংবিধানিক মাধানিক সংশোধন ল কমিশন ফর ব্যাকওয়ার্ড ক্লাস কু সাধানিক মাদান কলা অপশন বি শহে দুইতমেন্ট ইন্ডিয়া জন্ আকটিভ ভালকান ইজ ফাউন্ড অন হইজ অফ দ্য ফলই ভাৰতৰ ভাৰতীয় একমাত্ৰ সক্ৰিয় আগ্নেয়গিৰি নিম্ন দ্বীপপুঞ্জ মধ্য কেউটিৰে মিলা ভাৰতৰ একমাত্ৰ সক্ৰিয় আগ্নেয়গিৰি নিম্ন দ্বীপপুঞ্জ মধ্য কেৰে মিলা অপচন চি বৰেন আইলেণ্ডটো মিলা দা অশোক চক্ৰ ক্লাছ টু ৱাজ ৰড আজ দা ডেছ ইন নাই ছিক্সটি চেভেন अशोक चक्र टू को नाइन्टीन सिक्सटी सेवेन डैश भाव में नामित तो अशोक चक्र श्रेणी टू को नाइन्टीन सिक्सटी सेवेन डैश भावना नामित ऑप्शन बी चक्र नाना साहेब लीड द रिबोल्ट ऑफ 1857 इन ह्विज प्लेस नाना साहेब के ସ୍ଥାନରେ ଅଠରଶହ ସତାବନର ବିଦ୍ରୋହର ନେତୃତ୍ୱ ନେଇଥିଲେ ନାନା ସାହେବ କେଉଁ ସ୍ଥାନରେ ଅଠରଶହ ସତାବନର ବିଦ୍ରୋହର ନେତୃତ୍ୱ ନେଇଥିଲେ ଅପସନ୍ ଏ କାନପୁର ନେତୃତ୍ୱ ନେଇଥିଲେ ଦିଲ୍ଲୀର ହେଲା ବାହାଦୁର ଶାହା ଟୁ ৱেন ডিড মাহ গান্ধী ৰিটৰ্ণ টু ইণ্ডিয়া ফ্ৰম চাউথ আফ্ৰিকা মহ গান্ধী কেৱল দক্ষিণ আফ্ৰিকাৰু ভাৰত ফেৰিলে মহাত্মা গান্ধী কেৱল দক্ষিণ আফ্ৰিকাৰু ভাৰত ফেৰিলে অপচন চি ঊনৈছশ পোন্ধৰ মচহাৰে ফেৰিলে হুৱেৰ ইজ দা হেড কাৰ্টাৰ অফ ডিফেন্স ৰচ এণ্ড ডেভেলপমেণ্ট অৰ্গানাইজেচন ডি আৰ অফ ইণ্ডিয়া লোকেটেড ଭାରତୀୟ ପ୍ରତିରକ୍ଷା ଅନୁସନ୍ଧାନ ଏବଂ ବିକାଶ ସଂଗଠନ ଡି ଆର୍ ଡିଓର ମୁଖ୍ୟାଳୟ କେଉଁଠାରେ ଅବସ୍ଥିତ ଭାରତର ପ୍ରତିରକ୍ଷା ଅନୁସନ୍ଧାନ ଏବଂ ବିକାଶ ସଂଗଠନ ଡି ଆର୍ ଡିଓର ମୁଖ୍ୟାଳୟ କେଉଁଠାରେ ଅବସ୍ଥିତ ଅପସନ୍ ବି ନ୍ୟୁଦିଲ୍ଲୀରେ ଅବସ୍ଥିତ ସ୍ଲୋପର ଇଜ୍ ଏ ଏକ୍ଜାମ୍ପଲ୍ ଅଫ୍ ଡ୍ୟାସ୍ ସ୍ଲୋପର ହେଉଛି ଡ୍ୟାସ୍ର ଏକ ଉଦାହରଣ

নিম্নলিখিত রাজ্যগুড়ি মধ্যে কেউটি ভারতীয় সংবিধানর ষষ্ঠ সূচি অনুযায়ী অন্তর্ভুক্ত নুে নিম্নলিখিত রাজ্যগুড়ি মধ্যে কেউটি ভারতীয় সংবিধানর ষষ্ঠ সূচি অনুযায়ী অন্তর্ভুক্ত নুহে অপশন সি মণিপুর অন্তর্ভুক্ত নু আসাম ত্রিপুরা মেঘালয় এসব অন্তর্ভুক্ত 6। সিড্যুলরে ହ୍ୱାଟ୍ ଇଜ୍ ଦ ଫୁଲ୍ ଫର୍ମ ଅଫ୍ ଏଫ୍ ଡି ଆଇ ଇନ୍ ଇକୋନୋମିକ୍ସ ଟର୍ମିନୋଲୋଜି ଅର୍ଥନୈତିକ ଶବ୍ଦ ଗୁଡ଼ିକରେ ଏଫ୍ ଡିଆଇର ସମ୍ପୂର୍ଣ୍ଣ ରୂପ କ'ଣ ଅର୍ଥନୀତି ଶବ୍ଦ ଗୁଡ଼ିକରେ ଏଫ୍ଡି ଆଇର ସମ୍ପୂର୍ଣ୍ଣ ରୂପ କ'ଣ ଅପସନ୍ ଅପସନ୍ ସି ଫରେନ୍ ଡାଇରେକ୍ଟ ଇନଭେଷ୍ଟମେଣ୍ଟ ହୁଇଜ୍ ଏବଂ ଦ ଫଲୋୟ ଟର୍ଣ୍ଣ ଇଜ୍ ଆସୋସିଏଟ୍ ୱିଥ୍ ବିଲିୟର୍ଡ଼ নিম্নলিখিত শব্দগুডিকিঅড সৈতে জড়িত নিম্নলিখিত শব্দগুড়িক কেউটি বলিঅড সৈতে জড়িত অপশন এইজ অফ দা ফল মুট অফ মহ গান্ধী ইজ ৰিলেটেড টু তিনি কাঠি চিষ্টম মাহ গান্ধী নিম্নলিখিত গতিবিধি মধ্য কেউটি তিনি কাঠি চিষ্টম সৈতে জড়িত মহাত্মা গান্ধী নিম্নলিখিত গতিবিধি মধ্যে কেউটি তিনি কাঠি সিস্টম সহ জড়িত অপশন ডি চম্পারণা সত্যাগার তিন কাঠি সহ জড়িত উনিশশো সতেরো মশার হয়েছিল হাট ইজ দ্য ফুল ফর্ম অফ এফ এ এ ও ইউনাইটেড নেশন স্পেশাল এজেন্সি মিলিত জাতিসংঘ স্বতন্ত্র এজেন্সি এফ এ

रोग लासा रो को विस्तार गरि अप्सन सि रेड दिदान पोर्टाल ह्याज वि डेभलप बाय हिज अफ द फलोइङ अर्गान निम्नलिखित संस्था गुडिक द्वारा निदान पोर्टाल बिकशित हुन्छ निम्नलिखित संस्था गुडिक द्वारा निदान पोर्टाल बिकशित हुन्छ अप्सन वि एन सी वि द्वारा विकसित हो रामायण वाज कंपोज इन संस्कृत बाय ह्विज पोएट रामायण संस्कृत को द्वारा रचना करा कर रामायण संस्कृत को द्वारा रचना करा करपसन सी को द्वारा হুইচ অফ দ্য ফলই ইজ কলেড আজ দ্য চেঞ্জ ইন ভেলোসিটি পার ইউনিট টাইম নিম্ন নিম্নল্কিত মধ্যে কেউটি ইউনিট সময় বেগরে পরিবর্তন ভাবে কুয়া যায় নিম্নল্কিত মধ্যে কেউটি ইউনিট সময় বেগম পরে কুয়া যায় অপশন বি এক দিন ই ইল্লাহি ওয়াজ ফাউন্ডেড বাই হুইজ মঙ্গল এম্পেয়ার দিন ই ইলাই কেউ মঙ্গল সম্রাট দ্বারা প্রতিষ্ঠিত হয়েছিল দি ইন ইলাইি কেউ মঙ্গল সম্রাট দ্বারা প্রতিষ্ঠিত হয়েছিল অপশন বি আকবর দ্বারা দি ফেমস সুরট স্প্লিট অফ নাইনটিন জিরো সেভেন ইজ ক্লোজলি এসোসিয়েট উইথ হুইজ অফ দ্য ফলোই ন্যাশনাল মোমেট উনিশশো সাতর প্রসিদ্ধ সুরট বিভাজন নিম্নলিখিত জাতীয় গতবিধি মধ্যে কেউটি সহ জড়িত উনৈছশ সাতৰ প্ৰচিধ চোল বিভাজন নিম্নলখিত জাতীয় গতিবিধি মধ্য কেউটি সৈতে জড়িত অপশন ডি স্বদেশী মুমেণ্ট স্বদেশী মুমেণ্ট কে উনৈছশ পাঁচ মচহাৰ আম্ভ হৈছিল হিন্দুস্তান সোচিয়ালিষ্ট ৰিপব্লিকেচন এছোচিয়েচন ৱাজ ফাউণ্ডেড ইন হুইজ এম দা ফলিং প্লেছ সন্থা কেউটিৰ হিন্দুস্তান সোচিয়ালিষ্ট ৰিপব্লিক এছোচিয়েচন প্ৰতিষ্ঠা কৰা নিম্নলিখিত স্থান গুড়িক মধ্য কেউটিৰে হিন্দুস্তান চোচিয়ালিষ্ট ৰিপব্লিক এছোচিয়েচন প্ৰতিষ্ঠা কৰা বিৰোজা কটলা দিল্লীৰে কোব্লিছ হৈ উনৈছশ অঠাইশ মচহাৰ এষ্টাব্লিছ হৈছিল কাহ দ্বাৰা হৈছিল চন্দ্ৰশেখৰ ভগত সিং এই চবু দ্বাৰা হৈছিল ভাৰতৰ দীৰ্ঘতম ৰবৰ ডেম গয়াজি ডেম নিম্নলিখিত নদীগুড়িক কেৰে নিৰ্মিত হৈছিল ভাৰতৰ দীৰ্ঘতম ৰবৰ ডেম গয়াজি ডেম নিম্নলিখিত নদীগুড়িক মধ্য কেৰে নিৰ্মিত হৈ অপশন বি ফাল্গুৰিভাৰ কেস্থিত বিহাৰ ৰাজ্যৰে অৱস্থিত नंदा देवी बायोस्पियर रिजर्व इज लोकेटेड इन हिच स्टेट नंदा देवी बायोस्पियर रिजर्व के राज्य अवस्थित नंदा देवी बायोस्पेयर रिजर्व के राज्य अवस्थित ऑप्शन ऑप्शन डी उत्तराखंड अवस्थित हु एमंग द THE FOLLOWING इलेक्टेड एज द THE प्रेसिडेंट PRESIDENT द THE अफ OF THE इन SOCIETY IN 1928 হু এমং দা ফলিং ৱাজ ইলেক্টেড আজ দা ভাইচ প্ৰেছিডেণ্ট অফ দ্য চাৰ্ভেণ্ট অফ দা পিপুল চোচাইটি ইন নাইণ্টিন টুৱেণ্টি এইট কি অপশন ডি গোপৱ দাস উপসভাপতি ছাৰ্ভেণ্ট অফ দা পিপুল চোচাইটি কিষ্ঠা কৰিছিল লালপত ৰায় প্ৰতিষ্ঠা কৰিলে কেৱ কৰিছিলে ঊনৈছশ একৈশ মচহাৰে কৰিলে কি কৰিলে ন লাঠে কৰিলে ଓଡ଼ିଶାରେ ସ୍ୱରାଜ ପାର୍ଟି କେବେ ଗଠିତ ହୋଇଥିଲା ଓଡ଼ିଶାରେ ସ୍ୱରାଜ ପାର୍ଟି କେବେ ଗଠିତ ହୋଇଥିଲା ଅପସନ୍ ଏ ଉଣେଇଶହ ତେଇଶ ମସିହାରେ ଗଠିତ ହୋଇଥିଲା ହ୍ୱିଚ୍ ୱାନ୍ ଅଫ୍ ଦ ଫଲୋଇଂ ଇଜ୍ ଏ ନ୍ୟାଚୁରାଲ ସୋର୍ସ ଅଫ୍ ସାଇଟ୍ରିକ୍ ଆସିଡ୍ ନିମ୍ନଲିତ ମଧ୍ୟରୁ କେଉଁଟି ସାଇଟ୍ରିକ୍ ଆସିଡ୍ର ପ୍ରାକୃତିକ ଉତ୍ସ ନିମ୍ନଲିତ ମଧ୍ୟରୁ କେଉଁଟି ସାଇ ট্ৰিক এচিডৰ প্ৰাকৃতিক উৎস অপচন বি লেমন্ৰ উৎপন্ন উৎস কালিমাৰ্ক বুক অন হিষ্ট্ৰি অফ কাশ্মীৰ ৱাজ ডেছ কাশ্মীৰৰ ইতিহাস উপেৰে কলহানাৰ উল্লেখনীয় পুস্তক ডেচ ছিল কাশ্মীৰৰ ইতিহাস উপেৰে কালহানাৰ উল্লেখনীয় পুস্তক ডেছ ঠাই অপচন এ ৰাজ তৰংগিনী তিলা কাশ্মীৰৰ ইতিহাস আপোনালোক ভিডিঅ'টি নিশ্চয় পচন্দ হৈ থাকিব আপোনাক অনুৰোধ আমাৰ চেনেলটো সবসক্ৰাইব কৰি ৰখু আপোনালোক বহুত বহুত ধন্যবাদ